নমস্কাৰ মই নৱজিতে এই মুহূৰ্তত এটা বিশেষ খবৰ দিবলৈ আছোঁ এটা টুইট ইতিমধ্যে ভাইৰেল হৈ আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এটা টুইট কৰিছিলে এই টুইটটো ইতিমধ্যে ভাইৰেল হৈ আছে অৱশ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই টুইটটো কৰিছিল নাই মই সবিশেষ তথ্য জনাম তাৰ আগতে টুইটত কি আছে সবিশেষ তথ্য মই জনাই ল'ব বিচাৰিছোঁ ইয়াত উল্লেখ কৰিছে যে আই এম হেপ্পী টু ইনফৰ্ম ডেট আসাম ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ ক্লাছ থ্ৰী পোষ্ট ইজ এনাউন্সিং ইটছ ৰিজাল্টছ ফৰ ৰিটেন টেষ্ট অন 3rd November 2022 3 নৱেম্বৰ তাৰিখে অৰ্থাৎ অহা কাইলৈ ৰিজাল্ট ঘোষণা কৰিব নেকি এই মুহূৰ্তত এটা ডাঙৰ খবৰ কাৰণ ইতিমধ্যে ইয়াত কৈছে যে 3 নৱেম্বৰ তাৰিখে ৰিজাল্ট ঘোষণা কৰা হ'ব আই হোপ দিছ ট্ৰেন্সপাৰেণ্ট প্ৰচেছ উইল প্ৰভাইড ইয়থ অফ আসাম এন অপৰ্চুনিটি টু ছাৰ্ভ দ্য ষ্টেট যিহেতু আপোনালোকে জানে যে গ্ৰেড ফ'ৰ পৰীক্ষাৰ ৰিজাল্ট যিটো ঘোষণা কৰিছিলে 18 অক্টোবৰ তাৰিখে আৰু গ্ৰেড থ্ৰী পৰীক্ষাৰ ৰিজাল্ট ঘোষণা কৰিব 3 নৱেম্বৰ তাৰিখে যিটো আপোনালোকে জানে যে গ্ৰেড ফ'ৰ পৰীক্ষাৰ যিটো ইতিমধ্যে টুইট কৰিছিলে সেই টুইটটো একেধৰণৰ আছিলে গতিকে এই টুইটটো অলপ ইডিট কৰি দিছে কাৰণ ইতিমধ্যে 3 নৱেম্বৰ তাৰিখত কোনো ধৰণৰ ৰিজাল্ট ঘোষণা নকৰে এইটো গ্ৰেড ফ'ৰৰ ৰিজাল্ট ঘোষণা কৰিছিলে 18 অক্টোবৰ তাৰিখে কিন্তু গ্ৰেড থ্ৰী ৰিজাল্ট 3 নৱেম্বৰ তাৰিখে ঘোষণা নকৰে কাৰণ ইতিমধ্যে আমি চেক কৰিছোঁ টুইটাৰ একাউণ্ট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ টুইটাৰ একাউণ্ট চেক কৰিছোঁ কোনো ধৰণৰ এনেকুৱা ধৰণৰ টুইট পোৱা নাই আমি গতিকে এইটো এটা ফেক টুইট কোনোবাই হয়তো ইডিট কৰি বনাইছে গতিকে এইটো ভাইৰেল কৰি আছে আৰু বিভিন্ন প্ৰাৰ্থীসকলৰ ফালৰ পৰা ইতিমধ্যে এই টুইট প্ৰচাৰ কৰি থকা হৈছে গতিকে এইটো এটা মিছা টুইট গতিকে অহা 3 নৱেম্বৰ তাৰিখে ৰিজাল্ট ঘোষণা নকৰে এইখিনিয়ে আছিলে আজিৰ এই ভিডিঅ'টোত মোৰ ফালৰ পৰা ক'বলগীয়া যদিহে আপোনালোকৰ বিশ্বাস হোৱা নাই তেতিয়াহ'লে আপোনালোকে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ টুইটাৰ একাউণ্টটো চেক কৰক তাত কোনো ধৰণৰ এনেকুৱা ধৰণৰ টুইট আপোনালোকে লাভ নকৰে ধন্যবাদ।